দিনে ৰাতিয়ে বৰলা আঁচনিৰ কথা ভাবোতে ভাবোতে যোৱা ৰাতি সপোনতে দেখিলো ধুনীয়া পাঁচপুটীয়া ওখ চালানী শুকুলা ঘোঁৰা এটাত মামা আহিছে খততক খততক আহি ঘৰৰ চোতালত ধুতি কুৰ্তা পিন্ধি আহিছে একদম ৰজাৰ নিচিনা পিছে কিবা ব্যক্তিগত কাৰণত মূৰত মুকুটটোহে পিন্ধি অহা নাই ঘোঁৰাৰ পৰা নামিয়ে কৈছে এই সেকা জেলেপী কেইখনমান আছে যদি দে খাওঁ বাৰু এতিয়া মূল কথাটোলৈ আহো তোৰ বৰলা আঁচনি বিচাৰি বনোৱা ৰিলটো পুৰা ভাইৰেল মাৰিছে ভাবিলো এবাৰ লগ কৰি আহো এই মামা কিয়নো আপুনি ইমান কষ্ট কৰিব লাগে মই নিজে গলো হয় নহয় আপুনি খবৰটো দিয়া হলে বাৰু হব এই হেৰি বৰলা বুলি কেনেকে পইচা পোৱা আশাতটো বহুতে বিয়া নপতাকে কিন্তু মামা বৰলা এটা ইচ্ছাকৃত বৰলা আৰু এটা গ্ৰহ দুখ কালৰলা যোনে বিয়া পাতিম পাতিম বুলি ভাবিও পাতিব পৰা নাই মানে গ্ৰহ দোষ আছে আপোনালোকে কি কৰিব যেতিয়া কোনো সদাশয় ব্য়ক্তিয়ে আঁচনিৰ কাৰণে আবেদন কৰিব জন্ম কুণ্ডলীটো এটাচ কৰি দিয়াটো মেণ্ডেটৰি কৰি দিব আৰু কেইজনমান চৰকাৰী জ্যোতিষী ৰাখি লব তেওঁলোকে বিশ্লেষণ কৰি কব যে এইজনৰ বিবাহৰ যুগ নাই বা বিবাহ যদি ভৱিষ্যতে বিবাহ বিচ্ছেদ হব একদম চিম্পুল জ্য়োতিষীকিটাও এটা সংস্থাপন হল যোগ্যতা অনুসৰি বৰলা কেইটাও আঁচনি এখন পালে আইডিয়া দিছ বাবা বুলি কান্ধত দুটা ঢকা মাৰোতে সাৰ পাই গলো বাৰু এতিয়া আহো ৰন্ধন প্ৰকৰণত লক্ষী পূজা বুলি সকলো ওচৰ চুবুৰীয়া এখন এখন প্ৰসাদৰ পাত দিছিল তাৰে প্ৰসাদ খিনি দালি বনাই খালো থাকি গল স্মল চাইজৰ চেনী কলকেইটা ভাবিলো কল পিঠাই বনাই দিওঁ কল খিনি সৰু সৰুকে কাটি অলপমান আমুল তাজা দিছো অলপমান পৰিমাণ মতে চেনি আৰু তিনটা ইলাচি দি ভালকে মিক্সাৰত ব্লেণ্ড কৰি ললো এহাতে মোৰ ৰাতি আৰু ৰাতিপুৱাৰ কাৰণে অলপমান ভাজি বনাই আছো দিনেৰে অলপমান এৰা চুচৰা দালি আছে সেইখিনি দিয়ে চলি যাওঁ এতিয়া এটা পাত্ৰত অলপমান কেঁচা পিঠাগুৰি লৈছো এক চিকুন নিমখ আৰু অলপ অলপকে কল আৰু গাখীৰৰ মিক্সাৰটো দি গৈছো যিহেতু কেঁচা পিঠাগুৰি সেই সেইটো কাৰণে অলপমান অলপমানকে এড কৰি গৈছো আৰু যিহেতু যিকোনো ধৰণৰ পিঠা মই গমে গৰমে খাই ভাল পাওঁ সেই সেইটো কাৰণে বাৰু এতিয়া মাৰত টাৱাখন পাতি দিছো ভেকুলীয়া মোটা সমান তেল দি ব্ৰাছ পাতি দি লৰাই দিছো আকৌ কাপোৰেৰে মুচি এনেধৰণে পিঠা খিনি বনাবলৈ আৰম্ভ কৰিছো আচলতে কল পিঠা ঘৰত এনেকে নবনাই বৰ ধুনীয়া কে কল পাতত বনাই আৰু তাৰ ফ্লেভাৰটো বহুত বেছি ধুনীয়া পিছে ইয়াতে ইমান ধৰণৰ সুবিধা নাছিল কাৰণ এনেকে বাই ফিলটো লৈছো ডাইডোজ নধৰিব আৰু দেই একে বাকীখিনি পিঠাও বনাবলৈ আৰম্ভ কৰিছো আৰু ইয়াতে মোৰ ভাজি খিনিও অলম ৰেডি হৈ গৈছে এখন কল পিঠা দুই তিনি মিনিটমান সময় লাগিছে বহুত বেছি সময় লগা নাই দেখি কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মোৰ বাপেকফলীয়া কলীয়া কেৰাহীটো গৰম হোৱাৰ লগে লগে তেল দিছো তেল খিনি গৰম হয় মানে ফুড কালাৰ ব্যৱহাৰ কৰি আৰু এটা মিশ্ৰণ তৈয়াৰ কৰি লৈছো আৰু গৰম হোৱাৰ পিছত এটা এটাকে মালপোৱাৰ নিচিনাকে বনাবলৈ আৰম্ভ কৰিছো অলপমান বেকিং পাউদাৰ ব্যৱহাৰ কৰিছিলো ক্লিপটো দেখাবলৈ থাকি গল বাৰু যিকি নহওক বাকী তিনি চাৰিটা পিঠাও মই একেধৰণে বনাই ললো এতিয়া পাতি দিছো মই মোৰ মৰমৰ লাল চাহ কাপ ইম্পৰ্টেড লং আৰু চাহপাত অতি ধুনীয়া একাপ লাল চাহ বনাই চেকি লোন মই ৰঙা চাহত কেতিয়াও চেনি নাখাওঁ বুলি কলেও ভুল নহব অ গখীৰৰ চাহ হলে কিন্তু মই চেনি খাওঁ কিন্তু কম পৰিমাণে বাৰু কলপিঠাখিনি দেখি আপোনালোকক কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু দেৰি নকৰি গৰমে গৰমে খাবলৈ আৰম্ভ কৰিছো পিঠা কেইখন বৰ ধুনীয়া কোমল হৈছে কলপাতত বনোৱা ফ্লেভাৰটো অহা নাই যদিও কল পিঠাৰ ফ্লেভাৰটো কিন্তু আল্টিমেট আহিছে মনটো ভালো লাগিছে কলকেইটা পেলনি নগল আৰু দুই তিনিদিনলৈ মই আৰামছে চাহৰ লগত বনাই বনাই খাই থাকিব পাৰিম এতিয়া আৰু বেছিকে নাখাওঁ অলপ পিছত ভাত খাবলৈ হব আজিলৈ এৰিছো শুভৰাত্ৰি